বহু বছৰৰ মূৰত আজি ঢোলটো চুইছো। প্ৰায় 10 বছৰমান বয়স হৈছে তেতুকা অৱস্থাৰ পৰা মই ঢোল বজাও। এসময়ত সোভিয়েত ৰাছিয়াত বিহু মাৰি বিদেশীক নচুৱাইছিল তেওঁ। অসমৰ যিটো লোকনৃত্য বিহু তাৰ মানে ড্ৰেছ পাতিখিনি দেখিয়ে তেওঁলোক বিৰাট আকৰ্ষিত হৈছিলে। তেওঁৰ ঢোলৰ চাপৰত কঁপিছিল সাতসাগৰ তেৰ নদীৰ সিপাৰ। মাধৱ শইকীয়াক চিনি পায়নে? 35 বছৰ পূৰ্বেই ভাৰতক প্ৰতিনিধিত্ব কৰি তেতিয়াৰ ছোভিয়েট ৰাছিয়াত বিহু মাৰি কৃতিত্বৰ পৰিচয় দাঙি ধৰিছিল কলিয়াবৰৰ এজন বিহুৱাই। আৰু সেই সময়তে 1987 চনত আমি ৰাছিয়ালৈ নিৰ্বাচন কৰিলে আমাক, আৰু সেই জগন্নাথ মহন্তৰ নেতৃত্বতে মই ৰাছিয়ালৈ গৈছিলোঁ 1987 চনৰ 1 জুলাই তাৰিখে। সেয়া 1987 চনৰ কথা। ছোভিয়েট ৰাছিয়াত বিহু মাৰি কৃতিত্বৰ পৰিচয় দাঙি ধৰিছিল কলিয়াবৰৰ মাধৱ শইকীয়াই। কিন্তু কলিয়াবৰৰ সেই বিহু দলৰ অন্যতম সদস্য তথা ঢোলবাদকৰ জীৱন পৰিক্ৰমা দেখিলে দুচকু সেমেকি উঠিব আপোনাৰো। আজি বিহুৱা মাধৱ শইকীয়া MG এনৰেগাৰ জব কাৰ্ডৰ শ্ৰমিক। বিক্ৰী কৰে শাক পাচলি। সমস্যাৰ কাৰণে বিহুৰ পৰা আঁতৰি আহি মই বেপাৰ বাণিজ্য কৰি ঘৰ চলাবলগীয়া হৈছে। সেইকাৰণে জব কাৰ্ডৰ কামো কৰোঁ, মানে ঘৰুৱা বিভিন্ন কাম কৰি মেলি আৰু বেপাৰ বাণিজ্য কৰি ঘৰখন যেনেদৰে চলাই মেলি আছোঁ আৰু। এতিয়া এৰা বছৰ বছৰ ধৰি আবেদন নিবেদনৰ পাছতো লাভ কৰা নাই উপযুক্ত সন্মান। লোকশিল্পীগৰাকীৰ ওপৰত নপৰিল ৰজাঘৰীয়াৰ সুদৃষ্টি, নাপালে সুদুত্তৰ। তথাকথিত বিহুৰ ধামখুমীয়াত হেৰাই গ'ল নেকি মাধৱ শইকীয়াৰ দৰে শিল্পী? আজিও চৰকাৰী সহায়ৰ অপেক্ষাত তেওঁ। কলিয়াবৰৰ পৰা অভিজিৎ হাজাৰীৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।